বানৰ পাছত কামপুৰৰ বিভিন্ন অঞ্চলত এতিয়া পৰিণত হৈছে ধ্বংসস্তূপত। পথৰ মাজত পুখুৰী সদৃশ বৃহৎ বৃহৎ গাঁত বন্ধ হৈ পৰিছে যাতায়াত। কামপুৰৰ বান পৰিস্থিতি উন্নত হৈছে যদিও কপিলীৰ বানে ধ্বংসস্তূপত পৰিণত কৰিলে যমুনামুখৰ নিকটৱৰ্তী কুম্ভীৰডুবি অঞ্চল। কামপুৰৰ পৰা কুম্ভীৰডুবি হৈ পশ্চিম কাৰ্বি আংলং জিলাক সংযোগ কৰা লোকনিৰ্মাণ বিভাগৰ পথটোৰ কুম্ভীৰডুবিত কেইবা ঠাইতো খহাই নিয়াত যমুনামুখ আৰু কামপুৰৰ সৈতে যোগাযোগ ব্যাহত হৈ পৰিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজৰ। পথটোৰ মাজতে সৃষ্টি হোৱা প্ৰকাণ্ড প্ৰকাণ্ড গাঁত এনেদৰে নেওচি পাৰাপাৰ হোৱাৰ চেষ্টা চলাইছে লোকে। প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে। ৰোগী এজন চিকিৎসালয়লৈ নিবলগীয়া হ'লে ৰাইজে দাংকোলা কৰি নিয়াৰ বাহিৰে অন্য কোনো বিকল্প নাই। চৰকাৰ তথা গড়কাপ্তানী মন্ত্ৰীলৈ ৰাইজৰ আহ্বান, পথটো কিছু হ'লেও মেৰামতি কৰি যাতায়াতৰ বাবে সুচল কৰি দিয়ক। সকলো ৰাইজ যমুনামুখৰ ওপৰত ডিপেণ্ড আৰু সেই যমুনামুখ অহা যোৱা কৰাৰ যিটো ৰাস্তা সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে, য'ত নেকি মানুহ খোজকাঢ়ি অহা যোৱাটো ভয়ংকৰৰ সৃষ্টি হৈ পৰিছে। এখন চাইকেলটো নাযায়, এম্বুলেঞ্চটো দূৰৰ কথা, এখন চাইকেল নাযায়, এনেকুৱা বেয়াঘাত জন্মিছে। এই ৰাস্তাটো সম্পূৰ্ণৰূপে কপিলীৰ প্ৰয়ংকাৰী বানে তছ নছ কৰি ৰাস্তাতে পুখুৰী সদৃশ বনাই পেলাইছে। ৰাস্তাত বৰ্তমান ডাঙৰ ডাঙৰ পুখুৰী হৈ পৰিছে। মই চৰকাৰক এইটোৱে আহ্বান জনাওঁ যাতে চৰকাৰে অতি কম সময়ৰ ভিতৰত আমাৰ এই অঞ্চলৰ ৰাইজৰ সুবিধাৰ্থে আৰু মানুহৰ সুবিধাৰ্থে যাতে মানুহ অহা যোৱা কৰিব পাৰে তাৰ কাৰণে এই ৰাস্তাটো মেৰামতি কৰি সম্পূৰ্ণৰূপে ভাল কৰি দিয়ে যেন যাতে ৰাইজ উপকৃত হ'ব পাৰে। গহপুৰৰ হেলেমত আৰক্ষীৰ জালত বৃহৎ চুৰি চক্ৰ। ট্ৰাক আৰু স্কৰ্পিঅ'সহ আঠ গভাই চোৰক আটক কৰিছে হেলেম আৰক্ষীয়ে। উত্তৰ অসমৰ বিভিন্ন প্ৰান্তত পাৱাৰ গ্ৰিডৰ তাঁৰ, বৃহৎ বৃহৎ কোম্পানী আৰু সৰু বৰ দোকান পোহাৰত চুৰিকাণ্ড সংঘটিত কৰি আহিছিল এই গেংটোৱে। জানিব পৰা মতে চোৰৰ দলটোৱে হেলেম থানাৰ অন্তৰ্গত ব্ৰহ্মাজানৰ এখন বিলাতী সুৰা দোকানত চুৰি কৰাৰ পৰিকল্পনা কৰিছিল। ধৃত চোৰকেইটা ক্ৰমে মহম্মদ ছাব্বাদ খান, শফিকুল ইছলাম, আক্ৰম আলী, ছায়েদ আলী, নজৰুল আলী, কাইম আলী, জাহাৰুদ্দিন আলী, বদিউছ জামান সরকার। সম্প্রতি হেলেম থানাত আঠ চোৰক মাৰাথন জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। ব্ৰহ্মাজান এলেকাত এটা ওয়াইন শপত চুৰ হৈছিলে, চুৰুম আহিছিলে। তাৰপিছত আমি তদন্ত কৰিছোঁ, তদন্ত কৰি পেলাই আমি লাষ্টত চোৰক আমি আইডেণ্টিফাই কৰিব পাৰিছোঁ কোন হয়। চ' একৰ্ডিংলি এটা অপাৰেশ্যন লঞ্চ কৰা হৈছে। আমাৰ এছ ডি পি অ' গহপুৰ, অ চি হেলেম অফিচাৰ্ছ আৰু অ চি চুতীয়া চব মিলি পেলাই তেখেতসকলক আৰু বেলেগ চুৰি কাৰ্য কৰিবৰ কাৰণে সিহঁতে আৰু আহি আছিলে আমাৰ ইফালে বিশ্বনাথ ফালে। তেতিয়া আমি ৰাস্তাতে তেখেতসকলক আমি ধৰিলোঁ। আঠজন মানুহ আছে তেখেতসকলে আৰু আমি দুটা গাড়ী, যোনটো গাড়ীৰ পৰা সিহঁতে লৈ গৈছিলে চুৰিৰ দিনাত, সেইটো আমি আনিব পাৰিলোঁ। আৰু যোনটো এটা স্কৰ্পিঅ' গাড়ী আছে যোনটো তেখেতসকলে ৰেকি কৰে, আগতে দুই তিনিদিন আগতে ৰেকি কৰি যায়, তেখেতক আমি আনিব কাৰণে সক্ষম হৈছোঁ। মহানগৰীৰ পাণবজাৰত পুৱতি নিশা অঘটন। ব্ৰহ্মপুত্ৰ ৰিভাৰ ফ্ৰণ্টৰ সন্মুখত উভালি পৰিল প্ৰকাণ্ড গছ। ৰাজপথত গছ বাগৰি বহু সময় ধৰি ব্যাহত হৈ পৰে যাতায়াত ব্যৱস্থা। গছ বাগৰি ভাগি পৰিল বিদ্যুতৰ খুঁটা, ছিগি টুকুৰা টুকুৰ হ'ল বিদ্যুতৰ তাঁৰ। পুৱাই ঘটনাস্থলীত অগ্নি নিৰ্বাপক তথা জৰুৰীকালীন সেৱাৰ দলৰ লগতে আৰক্ষী উপস্থিত হৈ মুকলি কৰে পথটো। বিগত কিছুদিনত গুৱাহাটীত নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে গছ উভালি পৰাৰ লগতে সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা। এয়া মহানগৰীৰ পাণবজাৰ অঞ্চল পুৱতি নিশা এই অঘটন। ব্ৰহ্মপুত্ৰৰ ৰিভাৰ ফ্ৰণ্টৰ সন্মুখত উভালি পৰিল এই প্ৰকাণ্ড গছজোপা। ৰাজপথত গছ বাগৰি বহু সময় ধৰি ব্যাহত হৈ পৰে যাতায়াত ব্যৱস্থা। গছ বাগৰি ভাগি পৰে বিদ্যুতৰ খুঁটাও, ছিগি টুকুৰা টুকুৰ হ'ল বিদ্যুতৰ তাঁৰ। পুৱাই ঘটনাস্থলীত অগ্নি নিৰ্বাপক তথা জৰুৰীকালীন সেৱাৰ দলৰ লগতে আৰক্ষী উপস্থিত হৈ মুকলি কৰে পথছোৱা। উল্লেখযোগ্য যে বিগত কিছুদিনত গুৱাহাটীত নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে গছ উভালি পৰাৰ লগতে সংঘটিত হৈছে কেইবাটাও ভূমিস্খলনৰ ঘটনাত প্ৰাণ গৈছে কেইবাজনৰো। ধুবুৰীৰ অসমবংগ সীমান্তত চোৰাং গৰু জব্দ। নিতৌ পশ্চিমবংগৰ পৰা অসম হৈ বাংলাদেশলৈ চোৰাং গৰু সৰবৰাহ। নিশা চোৰাং গৰুৰ বিৰুদ্ধে চলোৱা গুলুকগঞ্জ আৰক্ষীৰ অভিযানত এখন বিলাসী বাহনৰ পৰা জব্দ কৰা হৈছে পাঁচটা চোৰাং গৰু। ঈদৰ প্ৰাক মুহূৰ্তত বাংলাদেশলৈ অসমৰ পৰা চোৰাংকৈ গৰু সৰবৰাহ চলি আছে। আন্তঃৰাষ্ট্ৰীয় চোৰাং গৰু চক্ৰই নিশালৈ গৰু সৰবৰাহ কৰাৰ তথ্য পোৱা হৈছে। ব্ৰহ্মপুত্ৰৰে নিতৌ গৰু পাৰ কৰি আহিছে এটা চক্ৰই।
অসমত পুনৰ অনুষ্ঠিত হ'ব উপনির্বাচন। লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করে জয়ী হওয়া অসম বিধানসভার পাঁচজন সদস্যর বাবে অনুষ্ঠিত হ'ব উপনির্বাচন। লগতে রাজ্যসভাত খালি হওয়া সর্বানন্দ সোণোৱাল আর কামাখ্যা প্রসাদ তাসার আসন দুখনের বাবে হ'ব উপনির্বাচন। লোকসভালৈ নির্বাচিত হ'ব পাঁচ বিধায়ক। লোকসভালৈ নির্বাচিত হল ধলাইৰ বিধায়ক পৰিমল শুক্লবৈদ্য। লোকসভালৈ নির্বাচিত হল বিহালীৰ বিধায়ক রঞ্জিত দত্ত। নির্বাচিত হল সিদলীৰ বিধায়ক জয়ন্ত বসুমতারী। নির্বাচিত হল বঙাইগাঁওৰ বিধায়ক ফণীভূষণ চৌধুরী। লোকসভালৈ নির্বাচিত হল চামগুৰিৰ বিধায়ক রকিবুল হুসেন। এই পাঁচজন অসম বিধানসভাৰ সদস্য সদ্য ঘোষিত লোকসভা নির্বাচনের ফলাফলত জয়ী হওয়াত খালি হব বিধানসভার পাঁচ আসন। ফলত ছমাহৰ ভিতৰত এই পাঁচ সমষ্টিত অনুষ্ঠিত হব উপনির্বাচন। শাসকীয় বিজেপির সৈতে মিত্রতাত থকা অসম গণ পৰিষদৰ আদবাৰৰ বিধায়ক ফণীভূষণ চৌধুরী জয়ী হৈছে 18 সংখ্যক লোকসভালৈ। একেদৰে মিত্রদল UPPLৰ সিদলীৰ বিধায়ক এইজন জয়ন্ত বসুমতারীও জয়ী হৈছে লোকসভালৈ। পিছে উপনির্বাচনত বিজেপিয়ে বঙাইগাঁও সমষ্টি এৰি দিবনে অসম গণ পৰিষদক? ঠিক একেদৰে মিত্রদল UPPLক সিদলী সমষ্টিটো উপনির্বাচনত বিজেপিয়ে এৰি দিবনে? মিত্রতার ধর্ম অনুসৰি দুয়োটা দলে উপনির্বাচনত বিচাৰিব দুয়োটা সমষ্টি। এই বিষয়ত রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতায় দিলে এক সমিধান। পাঁচটাকৈ বিধানসভা সমষ্টিৰ উপনির্বাচন হ'বলগীয়া আছে। পৰিমল শুক্লবৈদ্য ডাঙরিয়া, রঞ্জিত দত্ত ডাঙরিয়া, জয়ন্ত বসুমতারী, ফণীভূষণ চৌধুরী, রকিবুল হুসেন ডাঙরিয়া, নয় জানো পাঁচটাকৈ বিধানসভা সমষ্টি। আর এইবিলাক গোটেই কথা লোকসভা গঠন হওয়ার পিছত নির্বাচন আয়োগে সিদ্ধান্ত ল'ব। সমগ্র দেশতে কিমানটা আসন আর তারপরে আমার রাজ্যসভাও আছে, নৈহিক পর্দা দুখনকৈ রাজ্যসভার আসন শাসকীয় মিত্রজোঁটে নিজাববীয়াকৈ প্রতিটো সমষ্টিৰ বাবে এতিয়া উপনির্বাচনের বাবে সাজু হব। এই প্রক্রিয়া কেন্দ্রত সরকার গঠনের পিছতে আরম্ভ হব। ইপিনে বিরোধী কংগ্রেসের উপদলপতি রকিবুল হুসেন ধুবুরী লোকসভা সমষ্টিৰ জয়ী হওয়াত খালি হল চামগুৰি বিধানসভার আসনখন। এইখন আসনত রকিবুল হুসেইনৰ পুত্র তানজিল হুসেইনক কংগ্রেসে প্রক্ষেপ করার সম্ভাবনা আছে। একেদরে শোণিতপুৰ লোকসভা সমষ্টিত প্রতিদ্বন্দ্বিতা করে পরাজিত হওয়া কংগ্রেস প্রার্থী প্রেমলাল গঞ্জুয়ে খালি হওয়া বিহালী বিধানসভা সমষ্টির আসনের বাবে প্রতিদ্বন্দ্বিতা করবলে সাজু হয়েছে। এই কথা নিউজেটিনক জানালে প্রেমলাল গঞ্জুয়ে। হব কিন্তু বাকি সময়ত মই এতিয়া দলীয় কাম করে যাম, দলের লগত থাকিম, দলীয় ভাবে কি ধরনের চিন্তা চর্চায় দলের কথা হবে। উপনির্বাচন টিকিট যাকে নিদিও কিয় বিহালীত কংগ্রেসে কেন ধরনের আগবাহিব? হ্যাঁ টিকিট না যি ধরনের দিব টিকিট যাকে নির্বাচন যেতে উপনির্বাচন যেতে হব দলের পর কোনোবাজন টিকিট তো পাবই। গতি নিশ্চয় মোর দলীয় যে দায়িত্ব থাকিব নিশ্চয় মই কাম করিম আর বিহালী সমষ্টি মই নিজের জায়গা নিজের হেৰি। বিরোধী পক্ষই এইদরে আরম্ভ করা উপনির্বাচন কেন্দ্রিক দৌড়ত নিশ্চিতকৈ শাসকীয় মিত্রজোঁটো পিছপৰি নাথাকিব। ইয়াৰ লগতে শাসকীয় বিজেপিৰ পৰা ৰাজ্যসভাত খালি হল দুখন আসন। সর্বানন্দ সোণোৱাল আৰু কামাখ্যা প্রসাদ তাসার আসনৰ বাবে হব উপনির্বাচন। ইয়াৰ বাবেও এতিয়া শাসকীয় বিজেপিয়ে চলাব লাগিব প্রস্তুতি। সম্ভবত বিজেপিয়ে এইবেলি লোকসভা নির্বাচনত টিকট দি দিয়া কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলিক রাজ্যের এখন আসনত জয়ী করে পঠিয়াব। অবশ্যে এতিয়াও এই বিষয়ত বিজেপিয়ে লওয়া নাই চূড়ান্ত সিদ্ধান্ত। বিশ্বনাথৰ পৰা তুষার হাজরিকাৰ সৈতে বিজু কুমার ডেকা রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। এইটো মাইথান স্টিল নহয়। ও ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল কারেক্ট। টেক্সট হেডলাইন্স আগবঢ়াইছে এভরিডে মশালা।
সুগন্ধ রং আর সাত খাটি এভরিডে দিয়ে আহারর জুটি এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট মনত রাখব ভাল করে হব লাগিব আর জল এভরিডে মশলা টেস্টি হব ভোজন এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট সুগন্ধ রং আর সাত খাটি এভরিডে জিভাত দিয়ে আসল জুটি এভরিডে স্পাইসেস 100% টেস্ট টেক্সট হেডলাইন্স আগবঢ়াইছে এভরিডে মশলা আজি রাজ্যিক কেবিনেট বৈঠক পুৱা 11 বজাত জনতা ভবনত অনুষ্ঠিত হব কেবিনেট মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার উপস্থিতিত হব আজির কেবিনেট বৈঠক নির্বাচনের অধিসূচনা জারি হওয়ার পিছত হিমন্ত বিশ্ব শর্মার প্রথমখন কেবিনেট বৈঠকত কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত লওয়ার সম্ভাবনা বৈঠকের পাছত সংবাদমেল সম্বোধন করে বৈঠকত লওয়া সিদ্ধান্তর কথা সদরি করব মুখ্যমন্ত্রী সংবাদমেলত আমার সতীর্থ সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে সংযুক্ত হয়েছো বলেন 11 বজাত কেবিনেট বৈঠক এই বৈঠকখনে কেনেকুৱা ধরনের খবর লৈ আহিব পাৰে রাজ্যবাসীর বাবে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা সরকারের নির্বাচনী অধিসূচনার পিছত লোকসভা নির্বাচনের অধিসূচনার পিছত আজি প্রথম কেবিনেট আর যখন সরকারে সপ্তাহ সপ্তাহে কেবিনেট বৈঠক অনুষ্ঠিত করে সেই সরকারে বিশেষকৈ নির্বাচনী অধিসূচনার সেই প্রায় দুমাস সময়ের পিছত আজি এই বৈঠক অনুষ্ঠিত হব আর এই বৈঠক অত্যন্ত গুরুত্বপূর্ণ বলে আজি বিবেচিত হয়েছে গুরুত্বপূর্ণ কেবাটাও বিষয়ের উপর আলোচনা করব বলে সম্ভাবনা প্রকট করা হয়েছে কেন সম্মুখত যেহেতুকে রাজ্যের বান বিষয় বস্তুক আলোচনা হব ঠিক একদরে দেখবলে পাওয়া গেছে যে শেহতিয়া রেমলের যে পরিবেশ পরিস্থিতি সেই পরিবেশত বহু স্থানত ক্ষতিগ্রস্ত হয়েছে সমান্তরভাবে দেখবলে পাওয়া গেছে যে যদি চা হয় প্রতিটি চুকে কোণে রাজ্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় এই নির্বাচনের সময়সতে যাওয়া পরিলক্ষিত হল আর সেই বিশেষক সময়সত যদি চা হয় তো দেখব যে জনতার বিশেষক আশা প্রত্যাশা বা জনতার যিনি সমস্যা সেই সমস্যা বিভিন্ন বিষয় বিভিন্ন সমূহ দিকর আসলে পর্যালোচনা চাইছে এই নির্বাচনী সভা সমূহ গতি তেনে অবস্থা কোনবোৰ দিকর ক্ষেত্রে কি ধরনের পদক্ষেপ লবলকি দেখব কোন কোন দিকত হয়তো কেবিনেট সিদ্ধান্ত লওয়ার প্রয়োজনীয়তা আছে সেই দিকসমূহ হয়তো আজির কেবিনেট বৈঠকত সিদ্ধান্ত লওয়ার সম্ভাবনা থাকিব যদিও বা হয়তো এই সমূহ সিদ্ধান্তর দিকে হয়তো অগ্রসর নহব পারে কিন্তু আটাইকটা বিভাগের মন্ত্রীর উপস্থিতিত এই বিষয়সমূহ বিশেষভাবে পর্যালোচনা হওয়ার সম্ভাবনা আছে বিশেষভাবে যদি চা হয় সামগ্রিক উন্নয়নের দিকসমূহের ক্ষেত্রতেই হোক বা আঁচনিসমূহের দিকর ক্ষেত্রতেই হোক এইসমূহ দিকর আজির কেবিনেটত সিদ্ধান্ত কিছু আলোচনা হওয়ার সম্ভাবনা থাকিব আর সেই ধরনের যদি চা হয় প্রায় দুমাস এই সময়সার ভিতরতে মূল বিষয়সমূহের ওপর কেবিনেটর কি কি সিদ্ধান্ত থাকি পারে এই দিকসমূহের উপর পর্যালোচনা হওয়ার আজির দিনটি বিশেষভাবে সম্ভাবনা আছে আর বিশেষভাবে পুনর্বার উল্লেখ করছো যে শেহতিয়া যানর পরিবেশ আর সম্মুখত যেহেতুকে বারিষা আর বারিষার এই প্রাক মুহূর্তত কোনবোৰ দিকর ক্ষেত্র অধিকভাবে সরকারে লব লাগিব আর জলসম্পদ বিভাগের ক্ষেত্র নতুন নতুন ক্ষেত্র কারণ পূর্বে কোয়া হয়েছিল যে মথাউরি সমূহ নির্মাণ নভেম্বর মাসের সম্পূর্ণ হল হব লাগে সেই কথা সম্বন্ধে কোয়া হয়েছিল কিন্তু দেখবলে পাওয়া গেছিল যে তারপরও কিন্তু আধা কাম এই মুহূর্তে সম্পন্ন নোহার কথাও প্রকাশ পাইছে গতি সেই সমূহ স্থানের ক্ষেত্রে এটা কি কি সিদ্ধান্ত গ্রহণ করব এনেকা ধরনের কিছু সিদ্ধান্ত আজি ব্যাপক খবর আজি সিদ্ধান্ত লওয়ার সম্ভাবনা আছে আজির এই কেবিনেট বৈঠকত নিশ্চয় ধন্যবাদ বলেন আমি পরবর্তী সময় পুনের সংযুক্ত হম আপনার সঙ্গে অনিশ্চয়তাত রাইজর দল আর জাতীয় পরিষদের একত্রীকরণ নির্বাচনী ফলাফলের পিছতে দুইটা দল এক হওয়ার কথা ঘোষণা করেছিল রাজ্য দলের সভাপতি তথা শিবসাগরের বিধায়ক অখিল গগৈ অবশ্যই এই পর্যন্ত জাতীয় পরিষদের কোনো ধরনের সঁহারি লাভ করা নাই রাইজর দলে জাতীয় পরিষদে বিচরার দিনাই ঐক্যবদ্ধ হব বলে মন্তব্য অখিল গগৈর শেহতীয়াক রাইজে রাইজর দলে দিয়া চিঠিরও কোনো উত্তর দিয়া নাই লুদিনজ্যোতি গগৈয়ে বর্তমান জাতীয় পরিষদের উপর নির্ভর করেছে দুইটা দল এক হওয়াত ইপিনে 2026 নির্বাচনতো কংগ্রেসের মিত্রতা করে রাইজর দলে নির্বাচনত প্রতিদ্বন্দ্বিতা আগবাব বলে স্পষ্ট করে দিয়ে অখিল গগৈয়ে আগবাম শিবসাগরের পর আমার সাংবাদিক প্রদীপ গগৈর প্রতিবেদন রাইজ দলের সভাপতি অখিল গগৈ আছে
আপোনালোকে পূৰ্বে ঘোষণা কৰিছিলে যে লোকসভা নিৰ্বাচনৰ পিছত চিন্তা চৰ্চা কৰা হ'ব বা কৰিব যে এটা ৰাজনৈতিক দলেই গঠন কৰা হ'ব দুটা লোকসভা। মানে আমাৰ কথাটো আছিলে যে অসমৰ নিচিনা এটা ক্ষুদ্ৰ জাতি, সেই ক্ষুদ্ৰ জাতিটোৰ বহুত আঞ্চলিক দল থাকিব নোৱাৰে, কাৰণ জাতি এটাৰ যিমান পুঁজিৰ বিকাশ হয়, যাক কেপিটেল ফৰ্মেশ্যন বুলি কয়, সেই পুঁজিৰ বিকাশটোৰ ওপৰত ভিত্তি কৰিহে তাৰ ৰাজনৈতিক শক্তি কিমান হ'ব তাত নিৰ্ভৰ কৰে। সেইকাৰণে আমি বাৰম্বাৰ কৈছিলোঁ যে যদি সঁচাকৈ অসমীয়া জাতিৰ জাতীয় স্বাভিমান ৰক্ষা কৰিব লাগে, অসমীয়া জাতিৰ জাতীয় প্ৰশ্নবিলাকৰ মীমাংসা কৰিব লাগে আৰু অসমীয়া জাতিৰ সঁচাসঁচি অৰ্থত প্ৰকৃত সমস্যাবিলাক দূৰীকৰণ কৰিব লাগে, তেতিয়াহ'লে আমি সকলো আঞ্চলিক শক্তিকে একলগ কৰি এটা আঞ্চলিক শক্তিশালী আঞ্চলিক দল গঠন কৰা দৰকাৰ। এতিয়া বলটো সম্পূৰ্ণৰূপে এই মুহূৰ্তত অসম জাতীয় পৰিষদৰ কোৰ্টত। যদি অসম জাতীয় পৰিষদে বিচাৰে, অসম জাতীয় পৰিষদে যদি ইচ্ছা কৰে, তেতিয়াহ'লে আমি একেদিনাৰ ভিতৰতে ঐক্যবদ্ধ হৈ যাম আৰু ঐক্যবদ্ধ হৈ আমি শক্তিশালী আঞ্চলিক দল গঠন কৰি আমি অসমৰ যি আঞ্চলিক আশা আকাংক্ষা, অসমৰ মানুহৰ যি জাতীয় চেতনা, তাক শক্তিশালী কৰিব পাৰিম, আমাৰ জাতীয় সমস্যাবিলাক সমাধান কৰিব পাৰিম, আমি ঐক্যবদ্ধ হ'ব পাৰিম আৰু 2026 চনত আমি বিজেপিকো আমি পৰাভূত কৰিব পাৰিম। মই সেইকাৰণে এই মুহূৰ্তত ৰাইজৰ দল, অসম জাতীয় পৰিষদ আৰু অজিত ভূঞাৰ নেতৃত্বাধীন জাতীয় দল, এই আটাইকেইটা দল ঐক্যবদ্ধ হোৱাটো বিচাৰোঁ। 26ৰ নিৰ্বাচন আহি আছে, তেতিয়া ৰাষ্ট্ৰীয় দল কংগ্ৰেছৰ সৈতে এতিয়া যে ধৰণৰ আপোনালোকৰ মিত্ৰতা আছে থাকিবগৈনে? 2026 চনলৈকে আমি কংগ্ৰেছৰ লগত মিত্ৰতা কৰিম বুলি ইতিমধ্যে আমাৰ একদম মুকলিমূৰীয়াকৈ আমি কৈ দিছোঁ যে বিজেপিক যদি সঁচাকৈ উফৰাব লাগে, তেতিয়াহ'লে আমি সকলো বিৰোধী ৰাজনৈতিক শক্তি একলগ হ'ব লাগিব। গতিকে এই পাৰ্টিটোক যদি পৰাজিত কৰিব লাগে, আমি কংগ্ৰেছৰ লগত লগ লাগি আঞ্চলিক শক্তিবিলাকে আগবাঢ়িব লাগিব একেলগতে। হ্যাঁ, কংগ্ৰেছৰ তলত নহয় দেই, সমানে সমানে সন্মান সহকারে আমি আগবাঢ়িব লাগিব। সেইকাৰণে 2026 চনলৈকে কংগ্ৰেছৰ লগত আমি ঐক্যবদ্ধভাৱে আগবাঢ়িবৰ কাৰণেও বদ্ধপৰিকৰ। হয়, এয়া অখিল গগৈ ভাষ্য আৰু ইতিমধ্যে তেওঁ স্পষ্ট কৰি দিছে যে তেওঁৰ বল ঠেলিছে অসম জাতীয় পৰিষদৰ বিষয়ববীয়াসকললৈ। ৰাইজৰ দল সম্পূৰ্ণ সাজু হৈ আছে, যদিহে অসম জাতীয় পৰিষদৰ লুইণজ্যোতি গগৈ বা আন সতীৰ্থসকলে অনুমতি দিয়ে বা তেওঁলোকে বিচাৰে যে একলগ হ'ব লাগে দুটা আঞ্চলিক দল, তেনেহ'লে শীঘ্ৰেই একত্ৰীকৰণ হ'ব বুলি তেওঁ স্পষ্ট কৰি দিছে অখিল গগৈ। তিনিচুকীয়াত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ। পুৱা পুখুৰীত মাছ ধৰিবলৈ অহা লোকে প্ৰত্যক্ষ কৰে মৃতদেহ। মহিলাগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ সন্দেহ স্থানীয় লোকৰ, মৃতদেহৰ ওচৰত অন্তৰ্বাস পৰি থকা প্ৰত্যক্ষ কৰিছে ৰাইজে। তিনিচুকীয়াৰ বাগজান তৈলক্ষেত্ৰৰ UPSৰ সমীপত উদ্ধাৰ কৰা হয় মৃতদেহটো। ঘটনাস্থলীত বাগজান আৰু গুইজান আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। চাঞ্চল্যকৰ ঘটনা পুৱাৰ ভাগতে তিনিচুকীয়াত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। পুৱা পুখুৰীত মাছ ধৰিবলৈ অহা লোকে প্ৰত্যক্ষ কৰে এগৰাকী অচিনাক্ত মহিলাৰ মৃতদেহ। মহিলাগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে। মৃতদেহৰ ওচৰত অন্তৰ্বাস পৰি থকাত ৰাইজে ধৰ্ষণ কৰি হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে। তিনিচুকীয়াৰ বাগজান তৈলক্ষেত্ৰৰ UPSৰ সমীপত উদ্ধাৰ কৰা হয় অচিনাক্ত মহিলাগৰাকীৰ মৃতদেহ। আমি সবিশেষ খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ তিনিচুকীয়াৰ পৰা আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ সৈতে। উপাসনা, মহিলাগৰাকীৰ কিবা পৰিচয় উদ্ধাৰ হৈছে এই মুহূৰ্তত? কি তথ্য আৰক্ষীয়ে লাভ কৰিছে অনুসন্ধানত? হয় জয়ন্ত, নিশ্চয় তদন্ত যিহেতু চলি আছে আৰু বাগজান EPSৰ সমীপতেই যিহেতু মৃতদেহৰ পুৱাৰ ভাগত যিহেতু অচিনাক্ত মৃতদেহ পোৱা গৈছে, কিন্তু জানিব পৰা মতে মহিলাগৰাকীৰ ঘৰ তাৰে পৰা বেছি দূৰ নহয় আৰু তেখেতৰ স্বামীয়ে যিহেতু ইতিমধ্যে এই কথা গম নাপায়। জানিব পৰা মতে মহিলাগৰাকীয়ে যিহেতু যোৱা নিশা কিবা এটা কথাত আচলতে নিজৰ ঘৰৰ পৰা ওলাই ওচৰ চুবুৰীয়া ঘৰ এটাত গৈছিলে, যিহেতু তেওঁ প্ৰতিদিনে এনে সেইখন ঘৰলৈ আচলতে অহা যোৱা এটা কৰি থাকে, তাৰ বাবে ঘৰৰ মানুহ ইমান চিন্তা কৰা
আছিলে তেখেতক যাবলৈ দিছিলে। আৰু সেইটো সংক্ৰান্ত যিটো মহিলাগৰাকী ৰাতিৰ ভিতৰত ঘৰ অহা নাছিলে, তেওঁ যি যি গিৰিয়েকৰ আচলতে যি ভাষ্য যি তেওঁৰ স্বামী, আমি এটা কথা গম পাইছোঁ, স্বামীয়ে কৈছে যে প্ৰতিদিনে যিটো অহা যোৱা কৰে চিনাকি ঘৰ, তেনেহ'লে তাত যাওঁতে হয়তো অসুবিধা হ'ব লাগে, যাৰ বাবে ৰাতিটো থাকিবও পাৰে, হয়তো তেনেকুৱা ধৰণৰ কথা এটা কৈছিলে তাত যিহেতু স্বামীৰ মুখে এই কথা কৈছে। কিন্তু পুৱাৰ ভাগত যিটো মৃতদেহ যেতিয়া উদ্ধাৰ হৈছে সেই মহিলাগৰাকীৰ, তেতিয়া সকলোৰে মাজতে চাঞ্চল্যৰ সৃষ্টি হৈছে। ঘৰৰ মানুহে আচলতে তেওঁলোকৰ যিটো পানীত হাঁহ নচৰ অৱস্থা, যিহেতু জয়ন্ত এই মুহূৰ্তত যিহেতু ক'ব লাগিব তাত যিহেতু আৰক্ষী গৈ উপস্থিত হৈছে, আৰক্ষী পোষ্টা চলাই আছে অঞ্চল জুৰি, যিহেতু বাগজান ইপিএছৰ যিটো সন্মুখত এই ঘটনা সংঘটিত হৈছে, এটা পুখুৰীত আচলতে এই মহিলাগৰাকীৰ 31 বছৰীয়া মহিলাগৰাকী, তেখেতৰ নাম এতিয়ালৈকে আৰক্ষীয়ে সদৰি কৰা নাই। কিন্তু সেই মহিলাগৰাকীৰ মৃতদেহ হঠাতে উদ্ধাৰ হয়, আৰু পুৱাৰ ভাগত যিহেতু মাছমৰীয়া এগৰাকীয়ে তাত মাছ মাৰিবলৈ যোৱাৰ সময়ত সেই মৃতদেহটো উদ্ধাৰ কৰে। কিন্তু এটা কথা ক'ব লাগিব জয়ন্ত, যিহেতু উলংগ অৱস্থাত পোৱা গৈছে সেইকাৰণে সকলোৱে আচলতে ৰেপ হৈছিলে বুলি সন্দেহ তাত কৰিছে, মহিলাগৰাকীক ধৰ্ষণ কৰিছে বুলি এটা সন্দেহ কৰিছে। কিন্তু তদন্তৰ পিছত আমি গম পাম আচলতে যে কোনে কৰিব পাৰে, হয়তো তাৰে কোনোবা জড়িত থাকিব পাৰে, সেনেকুৱা ধৰণৰ এটা ঘটনা হ'ব পাৰে জয়ন্ত। কিন্তু আমি তদন্তৰ পিছতহে আচলতে আৰক্ষীয়ে যিটো নিজৰ ভাষ্য দিয়ে পিছতে আচলতে ক'ব পাৰিম, প্ৰতিটো কথা স্পষ্ট হ'ব আচলতে জয়ন্ত এই মুহূৰ্তত। কিন্তু চাঞ্চল্য বিৰাজ কৰিছে সেইখিনি সমগ্ৰ অঞ্চলটোৱে আচলতে। ধন্যবাদ উপাসনা। আৰক্ষীৰ তদন্তত কি কথা পোহৰলৈ আহে, ৰহস্য ভেদ হয় নে নহয়, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। ইয়াৰে সৈতে সময় হ'ল লাইভ আৱাৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে Might and Steel। Correct। বাতৰি আগবঢ়া।